ফ্ৰেণ্ডছ, মই প্ৰাঞ্জল প্ৰতিম বৰা আপোনাক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল প্ৰাঞ্জল প্ৰতিম ব্লগলৈ। যদি আপোনালোকে প্ৰাঞ্জল প্ৰতিম ব্লগ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়া আগৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰিব। আজি আপোনালোকক মই দেখুৱাবলৈ লৈছোঁ পুৰা কলৰে পকৰি কিদৰে প্ৰস্তুত কৰিব পাৰি। আপোনালোকে বহুতে হয়তো জানে আৰু বহুতে নাজানে, যিসকলে নাজানে সেইসকলে ভালদৰে চাই ল'ব যে পুৰা কলৰে কিদৰে পকৰি প্ৰস্তুত কৰিব পাৰি। আপোনালোকে চাওক, মই দুটা পুৰা কল লৈছোঁ। এতিয়া মই আপোনালোকক কেনেধৰণে কাটিব লাগে সকলো দেখাম। কাটি কেনেদৰে মই প্ৰস্তুত কৰোঁ পুৰা কলৰ পকৰি আপোনালোকে ভালদৰে চাই লওক। এয়া মই কল কাটিবলৈ লৈছোঁ। এনেধৰণে আপোনালোকে বাকলিটো গুচাই ল'ব। গুচাই লোৱাৰ পাছত আপোনালোকে মই যিধৰণে দেখুৱাইছোঁ সেইধৰণে কলসমূহ পিচ কৰি ল'ব। প্ৰথমতে কল দুডোখৰ কৰি ল'ব। তাৰপাছত আপোনালোকে মই যিধৰণে দেখুৱাইছোঁ সেইধৰণে কলটো পিচ কৰি ল'ব। তেতিয়া আপোনাৰ পকৰি বনাবলৈ ভাল হয়। এয়া চাওক, মই কল কেইটুকুৰা পিচ কৰি লৈছোঁ। যিমানে পাতলা হয় আপোনাৰ ফুলৰিটো সিমান সোনকালে হৈ উঠে। তেতিয়া আপোনাৰ ফুলৰিটো খাবলৈও বহুত টেষ্টি হয়। আপোনাৰ এয়া কাচকলখিনি দুখৰকৈ কাটি লৈছোঁ। আপোনালোকেও কাচকলখিনি এনেধৰণে মই দেখুৱা ধৰণে কাটি ল'ব। তাৰপাছত এয়া চাওক, মই বেচন লৈছোঁ, ইয়াত নিমখ আৰু হালধি লৈছোঁ, ইয়াত পানী লৈছোঁ। এতিয়া মই ইয়াত এয়া হালধি দি দিছোঁ। আপোনালোকে চাওক, এয়া মই লোৱা নিমখখিনি ইয়াত দি দিছোঁ। এতিয়া মই এইখিনি মিশ্ৰণ কৰিছোঁ। আপোনালোকেও এনেধৰণে মিশ্ৰণ কৰিব মই যিধৰণে মিশ্ৰণ কৰিছোঁ। তাৰপাছত এতিয়া মই ইয়াত পানী লৈছোঁ একাপ। এই পানী মই ইয়াত দি দিছোঁ। এনেধৰণে আপোনালোকেও দি ভালদৰে মিহলাই ল'ব। আপোনালোকে চাগে বহুতে এনেদৰে পুৰা কলৰ ফ্ৰাই বনাই খোৱা নাই। এয়া চাওক, ভালদৰে মিক্স হৈ গৈছে। এতিয়া মই কেনেদৰে প্ৰস্তুত কৰোঁ আপোনালোকে ভালদৰে চাই ল'ব। এয়া চাওক, মই কাচকলখিনিত মই এনেধৰণে বেচন সানি দিছোঁ। আপোনালোকেও এনেধৰণে বেচন সানি দিব। এইধৰণে আপোনালোকে বেচনখিনি সানি ল'ব। মই আপোনালোকক দেখুৱাই দিছোঁ। এইধৰণে আপোনালোকে ভালদৰে বেচনখিনি ইয়াত লেটিয়াই ল'ব। এয়া চাওক, এতিয়া মই গেছৰ ষ্ট'ভটো জ্বলাই লৈছোঁ। এয়া চাওক, এতিয়া মই এয়া গেছটো জ্বলাই লৈছোঁ। আপোনালোকেও এনেধৰণে জ্বলাই ল'ব। এতিয়া মই এয়া তেল দি দিবলৈ লৈছোঁ। গেছটো অলপ শ্লো কৰি ল'ব। লো ফ্লেমত ল'লে আপোনাৰ বনাবলৈ বস্তু ভাল পাব। এয়া চাওক, মই এতিয়া ইয়াৰ ৰিফাইন তেল দি দিছোঁ। তেলখিনি অলপ গৰম হ'বলৈ দিব। মই এতিয়া বেচন সানি লোৱা কলখিনি ইয়াত দি দিম। এয়া চাওক, মই কেনেধৰণে দি দিছোঁ। মই যেনেধৰণে দিছোঁ আপোনালোকেও সেইধৰণে দিব। এয়া চাওক, এনেকেধৰণে আপোনালোকে দি লৈ এতিয়া আপোনালোকে লৰাই দিব। এয়া চাওক, কি ধুনীয়া পুৰা কলৰ দৈ প্ৰস্তুত হৈ গৈছে। এয়া চাওক, দেখিবলৈ কিমান ধুনীয়া হৈছে আপোনালোকে জানিব। খাই
খাই বলে কি টেস্টি হব। এটা মই এই হুইল ব্রাউ রুপিস কাহি দিছো, এয়া সব সব ফুলরি হয়ে আহিছে। এনে ধরনের আপনি লুটিয়াই দিব। এসব মই হয়ে যাওয়া পিছে কাহি দিছো। বন্ধুসকল, এয়া চাওক কি ধুনীয়া পোড়া কলের পকৰি প্রস্তুত হল। আপনিও এনেদরে ঘরতে পোড়া কলের পকৰি প্রস্তুত করব পাৰিব। যদি আপনাকে মোৰ ভিডিওটো ভাল পালে তেতিয়া প্লিজ মোৰ চ্যানেলটো লাইক করব, কমেন্ট করে জানাব কেনেকুৱা পালে, আৰু সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্রেস করব। থ্যাংক ইউ।